নমস্কার সবলে আরম্ভ করেছে টিএনএল নিউজ আর মুহূর্তত দিব লৈছো এটা ভাল খবর 73তম গণরাজ্য দিবসত রাজ্যবাসীর বাবে কেবাটাও গুরুত্বপূর্ণ ঘোষণা করলে সরকারে আর অবশেষত সরকারি কর্মস্থলীর কামর বোঝা বিপাতল পড়বলে সরকারের বৃহৎ সিদ্ধান্ত পিছে কি এই সিদ্ধান্ত জনাই গেছে এই মুহূর্তর এই খবর সমূহ দর্শক কর্মস্থলীর বাবে আছে এটা ডাঙর খবর সরকারি সিদ্ধান্ত অনুসরি কর্মচারী কামর বোঝা বিপাতল করবলৈ এক গুরুত্বপূর্ণ সিদ্ধান্ত সরকার 73তম গণরাজ্য দিবসত রাজ্যবাসীর বাবে বহুকেইটা গুরুত্বপূর্ণ ঘোষণা সরকারি কর্মচারীর পেনশনত সরকারি অনুদান 10ৰ পৰা বৃদ্ধি কৰি 14% কৰাৰ সিদ্ধান্ত আৰু ইয়াৰে পৰা সরকারি কর্মচারীসকলে সপ্তাহত 5টা দিন কৰিব লাগিব কাম জনাই গৈছো সমূহ দৰ্শকক এই সমূহ গুৰুত্বপূৰ্ণ ঘোষণা কৰিলে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ বাঘেলৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত 73তম গণৰাজ্য দিৱসত ৰাজ্যবাসীৰ বাবে এই মুহূৰ্তৰ এটা ভাল খবৰ যে ছত্তীশগড় চৰকাৰৰ এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গণৰাজ্য দিৱসত লৈছে সেই সিদ্ধান্ত আৰু এই সিদ্ধান্ত অনুসৰি যিসকল চৰকাৰী কৰ্মচাৰী আছে সেইসকল চৰকাৰী কৰ্মচাৰী কামৰ বোজা বৃপাতল কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে ছত্তীশগড় ৰাজ্যৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ বাঘেলে আৰু লগতে ছত্তীশগড়ৰ যিসকল চৰকাৰী কৰ্মচাৰী সেই কৰ্মচাৰীসকলৰ পেঞ্চনত চৰকাৰী অনুদান 10ৰ পৰা বৃদ্ধি কৰি 14% কৰাৰো সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে আৰু লগতে এতিয়াৰে পৰা চৰকাৰী কৰ্মচাৰীসকলে সপ্তাহত 5টা দিনহে কাম কৰিব লাগিব এনেসমূহ গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে ছত্তীশগড় চৰকাৰে আৰু যোৱা 26 জানুৱাৰী গণৰাজ্য দিৱসত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিলে ছত্তীশগড় চৰকাৰৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ বাঘেলে এই কথা ঘোষণা কৰিলে 73তম গণৰাজ্য দিৱসত ৰাজ্যবাসীৰ বাবে